লক্ষীমপুৰৰ সহকাৰী ৰেচম সঞ্চালকৰ কাৰ্যালয়ত বিদায় সভা সম্পন্ন। আজি ইং 7 মাৰ্চ তাৰিখ বৃহস্পতিবাৰে লক্ষীমপুৰ সহকাৰী ৰেচম সঞ্চালকৰ কাৰ্যালয়ত এখনি বিদায় সভা অনুষ্ঠিত হয়। ভাৰপ্ৰাপ্ত সহকাৰী ৰেচম সঞ্চালক দীপাংকৰ শইকীয়াৰ সঞ্চালনাত অনুষ্ঠিত বিদায় সভাখনত গত 29 ফেব্ৰুৱাৰী তাৰিখে উপসঞ্চালকৰ পদৰ পৰা অৱসৰ গ্ৰহণ কৰা কিশোৰ শৰ্মা বৰদলৈ, পাম পৰিচালক পদৰ পৰা অৱসৰ গ্ৰহণ কৰা জিতেন ভৰালীক আনুষ্ঠানিকভাৱে বিদায় সম্ভাষণ জনোৱা হয়। প্ৰেমানন্দ দত্তই আঠধৰা সভাখনত ঢকুৱাখানা ৰেচম অধীক্ষক অশ্বিনী কলিতা, শ্ৰম সম্প্ৰসাৰণ বিষয়া দেৱান মুৱাজিম হুছেইন, হিমাদ্ৰী গুহাৰ লগতে জিলাখনৰ সকলো ৰেচম বিষয়া কৰ্মচাৰী উপস্থিত থকা বিদায় সভাৰ লগত সংগতি ৰাখি ৰেচমী নামৰ এখনি প্ৰাচীৰ পত্ৰিকাও উন্মোচন কৰে অৱসৰী বিষয়া কিশোৰ শৰ্মা বৰদলৈয়ে। অন্তি প্ৰজ্বলন কৰে অন্যজন অৱসৰী ব্যক্তি জিতেন ভৰালীয়ে। পবিত্ৰ সন্দিকৈয়ে সম্পাদনা কৰা পত্ৰিকাখনিৰ তত্ত্বাৱধায়ক ৰূপে আছে ৰেচম সম্প্ৰসাৰণ বিষয়া শ্ৰী দীপাংকৰ শইকীয়া। জিলা বিষয়া হিচাপে কৰ্মৰত আছিলোঁ আৰু মোৰ যোৱা 29 তাৰিখে মই অৱসৰ গ্ৰহণ কৰিলোঁ আৰু মোৰ এই যি যাত্ৰা মই তাত যিখিনি লখিমপুৰ জিলাত পালোঁ বা যিখিনি মই কৰিব পাৰিলোঁ তাৰ কাৰণে অতি হয় মই আনন্দিত। আমাৰ লখিমপুৰ জিলা সকলোৱে জানে যে লখিমপুৰ ৰেচম বিভাগৰ ক্ষেত্ৰত অগ্ৰণী জিলা, এই ভূমিকা পাল সকলোৱে হয় আৰু আমাৰ ইয়াৰ যিসকল কৰ্মচাৰী আছে তেখেতসকলৰ সেৱা আৰু আত্মোৎসৰ্গৰ মনোভাৱে তেওঁলোকে তেওঁলোকৰ দায়িত্ববিলাক কৰি থকাৰ কাৰণে আচলতে মই আজি সফলভাৱে মোৰ কৰ্মজীৱন সম্পূৰ্ণ মাৰিব পাৰি হৈছোঁ আৰু আজি শেষ সময়ত মোৰ বিভাগৰ প্ৰতি মোৰ সদায় যি আন্তৰিক শ্ৰদ্ধা থাকে আৰু এই সকলো কৰ্মচাৰীৰ প্ৰতি মই আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ আৰু বিশেষকৈ লাগিয়ে আছে।